নমস্কাৰ, পি আই আপডেটলৈ পুনৰবাৰ স্বাগতম জনাই ষ্টুডিঅ'ত মই জনক দাস। অহা 12 আৰু 13 ডিচেম্বৰত অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ দৰং জিলা সমিতিৰ অধিৱেশন অনুষ্ঠিত হ'ব। দৰং জিলা সমিতিৰ চতুৰ্থতম দ্বিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হ'ব জংঘলপাৰা কনিষ্ঠ মহাবিদ্যালয়ত। ভাষা আন্দোলনৰ শ্বহীদ মোজাম্মিল হক, উমৰ আলী আৰু জহৰ আলী সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব অধিৱেশনৰ কাৰ্যসূচী। অধিৱেশনৰ বাবে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে পৰিচালনা সমিতিয়ে। অহা 12 আৰু 13 ডিচেম্বৰত অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ দৰং জিলা সমিতিৰ অধিৱেশন অনুষ্ঠিত হ'ব। অধিৱেশন অনুষ্ঠিত কৰাক লৈ ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে পৰিচালনা সমিতিয়ে। দৰং জিলা সমিতিৰ চতুৰ্থতম দ্বিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হ'ব জংঘলপাৰা কনিষ্ঠ মহাবিদ্যালয়ত। ভাষা আন্দোলনৰ শ্বহীদ মোজাম্মিল হক, উমৰ আলী আৰু জহৰ আলী সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব অধিৱেশনৰ কাৰ্যসূচী। অধিৱেশনৰ বাবে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে পৰিচালনা সমিতিয়ে। এইসমূহ দৃশ্য জংঘলপাৰা কনিষ্ঠ মহাবিদ্যালয়ত এনেদৰে অধিৱেশন আয়োজনৰ বাবে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে পৰিচালনা সমিতিয়ে। অহা 12 আৰু 13 ডিচেম্বৰত অনুষ্ঠিত হ'ব অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ দৰং জিলা সমিতিৰ অধিৱেশন। অধিৱেশন অনুষ্ঠিত কৰাক লৈ এনেদৰে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে পৰিচালনা সমিতি। বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে এই অধিৱেশন অনুষ্ঠিত হ'ব আৰু এই অধিৱেশনত অঞ্চলটোৰ ৰাইজক সহায় সহযোগিতা কামনা কৰিছে উদ্যোক্তাই। সংখ্যালঘু সংগ্ৰাম পৰিষদৰ চতুৰ্থ দ্বিবাৰ্ষিক অধিৱেশনৰ কাম পূৰ্ণগতিত চলি আছে। তাৰে ইয়াত আমাৰ জংঘলপাৰা কনিষ্ঠ মহাবিদ্যালয়ৰ খেলপথাৰ প্ৰাংগণ 72ৰ ভাষা শ্বহীদ উমৰ আলী আৰু জহৰ আলীৰ সমন্বয় ক্ষেত্ৰত আমি সদৌ দৰং জিলা ৰাইজৰ সহায় সহযোগিতাত আৰু আমাৰ দৰং জিলা সমিতিৰ উদ্যোগত যি চতুৰ্থ দ্বিবাৰ্ষিক অধিৱেশন আমি অনুষ্ঠিত কৰিছোঁ অহা 12 আৰু 13 ডিচেম্বৰ তাৰিখে, তাৰ কাম আমি পূৰ্ণগতিত কৰি আছোঁ। আমি এই চেগতে মই সমূহ বিষয়ববীয়া আঞ্চলিক সমিতি, জিলা সমিতি তথা কেন্দ্ৰীয় সমিতি আৰু আমিও চেষ্টা কৰি আছোঁ আমাৰ যাতে এই অধিৱেশনখন সাফল্যমণ্ডিত হয়। ইয়াৰ জৰিয়তে মই আপোনালোকৰ জৰিয়তে সমূহ ৰাইজক আহ্বান জনাই আছোঁ, এওঁলোক যাতে 12 আৰু 13 ডিচেম্বৰৰ অনুষ্ঠানত সদা হয় ৰাইজ আহি ইয়াত উপস্থিত হৈ আমি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ 72ৰ মাধ্যম আন্দোলনৰ ভাষা শ্বহীদ উমৰ আলী আৰু জহৰ আলীৰ সজল স্মৃতিত। আমাৰ মানুহখিনিও যে ভাষাৰ কাৰণে ৰক্ত আত্মবলিদান দিছে, সেই কথাখিনি আমি অসমৰ অসমীয়াৰ মাজত এই কথাখিনি আমি প্ৰতিষ্ঠিত কৰাৰ কাৰণে এই আহ্বান কৰিছোঁ। এই অঞ্চলৰ বিশেষকৈ জংঘলপাৰাৰ উমৰ আলী আৰু জহৰ আলী সেই দুজন 1972 চনৰ 5 অক্টোবৰ তাৰিখে ভাষাৰ কাৰণে আছুৰ সমদলত সংযোগ দিয়াৰ ক্ষেত্ৰত পুলিচৰ গুলিত প্ৰাণ আহুতি দিছিল। তেওঁলোকৰ সজল স্মৃতিতে আমি এই অনুষ্ঠানখন পাতিবলৈ ওলাইছোঁ। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মহম্মদ আলী খলিফা চাহাব, মুখ্য প্ৰতিষ্ঠাপক নাজিৰ হুছেইন চৰকাৰ চাহাব, সাংসদ অজিত কুমাৰ ছাৰ, যোৰহাট।